তাতে নমি গৈছে, নমি যায় আমি মাতি আছোঁ, নাই ওলাই অহা নাই, তাৰপিছত আমি ৰখি চাই আছোঁ। তাৰমানে তাৰপিছত আকৌ পুলিচক ইনফৰ্মেশ্যন কৰি দিয়া গৈছে, সেইমতে পুলিচ আহিছে মছজিদত। এটা মছজিদৰ ভিতৰতে থকা ৰুমত এটা ল'ৰা, এটাই প্ৰায় 26-28 বছৰীয়া ল'ৰা, তাতে প্ৰৱেশ কৰি এটা মোবাইল এটা লোৱা দেখা পালে মোবাইলৰগৰাকীয়ে। তাৰপিছত লৈ এটা মোবাইল চুৰ চুৰ বুলি খেদি আহি আছে, কেইবাজন ল'ৰা খেদি আহোঁতে সুন্দৰভাৱে এঘৰ মানুহৰ পিছফালে ৱালখন জঁপিয়াই, পিছফালে মেটেকা আছে, মেটেকাৰ বিল আছে, তাত জঁপিয়াই দিছে।